আৰু মই কেমেৰা হাতত লৈছোঁ এনেকৈ যে এইটো ভিডিঅ' এটা ছ'চিয়েল মিডিয়াত যাব কিবা যাব লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যোনটো দীপদাৰ ভিডিঅ' দেখা পাব সেই ভিডিঅ'টো কিন্তু ক'তো নাপায় আপোনালোকে আৰু বঢ়িয়া বঢ়িয়া মই সৰু সৰু ধুনীয়া ধুনীয়া কণ্টেণ্টবোৰ দেখুৱাওঁ আৰু আপোনালোকে চাই থাকিব পাৰে মোৰ ভিডিঅ'বোৰ আৰু সকলোৱে মোক অসমবাসী ৰাইজে ইমান ধুনীয়াকৈ ছাপোৰ্ট কৰিছে তাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ মই আৰু আজি মই নিজকে সুখী অনুভৱ কৰিছোঁ যে মোৰ ভিডিঅ'টো আপোনালোকে কমচে কম ভিডিঅ'টো দিলে 1000ৰ ওপৰ মানুহ চাই তাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেকৈ মোক মৰম আৰু আশীৰ্বাদ দিব বুলি মই কামনা কৰিলোঁ আৰু ডেফিনেটলি দীপদা আপোনাক মানুহ মৰম আশীৰ্বাদ আৰু দিয়ক ভগৱানে থেংক ইউ আৰু দীপদা খুব ধুনীয়া ভিডিঅ' বনায় যেতিয়া মানে অলপ মনটো বৰিং লাগি থাকিব আপোনালোকৰ ইউটিউবটো খুলিব চাৰ্চ কৰিব সাগৰদ্বীপ আৰু মোক চাই থাকিব আৰু দীপদাক চাই থাকিব মনটো আপোনাৰ একদম ৰিফ্ৰেছিং থাকিব মানুহজনে আপোনালোকক খুব আনন্দিত কৰি ৰাখিব মানে কি জানে যিকোনো মই আগৰ ভিডিঅ'টো কৈছোঁ আমি সকলোৱে না নিজৰ কাৰণে এটা দিন ওলাব লাগে এটা সপ্তাহটোত এদিন নিজৰ কাৰণে ওলাব লাগে আৰু সেই দিনটো এনেকুৱা হ'ব লাগে অকল নিজক লৈ ব্যস্ত থাকিব নালাগে আনকো হুহুৱাব লাগে নিজেও হাঁহিব লাগে আৰু সৰু সুৰা নিজৰে ওচৰৰ ঠাই ওচৰ পাজৰৰ ঠাইবোৰ পৰিদৰ্শন কৰিব লাগে আৰু সেইবোৰ কি কৰিব লাগে ভিডিঅ'ত কেপচাৰ কৰি থৈ দিব লাগে কিয় জানে সেইবোৰ যেতিয়া আপুনি ভিডিঅ'ত কেপচাৰ কৰি থৈ দিব তেতিয়াহ'লে আপুনি সেই ভিডিঅ'বোৰ আপ টু 10 ইয়াৰ্ছ 10 বছৰ 15 বছৰ যোৱাৰ পিছত যদি ভগৱানে ঈশ্বৰে ভালে কুশলে ৰাখে সেইবোৰ যেতিয়া আপুনি ঘুমাই ঘুমাই ঘৰত চাব তেতিয়া অনুভৱ কৰিব হেৰি মই 10 বছৰ আগত এনেকুৱা আছিলোঁ আজি কেনেকুৱা চেঞ্জ হৈ গ'লোঁ আৰু ইফালে চাব পাৰে আপোনালোকে যে এখন খুব ধুনীয়া এখন অপেন প্ৰগ্ৰেম হয় ইয়াতে ধুনীয়া ইয়াতে প্ৰগ্ৰেম হয় আমি বগা হৈছে দেই মই অলপ ক্ৰীম ঘূৰা কৰিছোঁ কিয় ক্ৰীম ঘূৰা কৰিছোঁ যে জীৱনটোততো সদায় পইচা পাতি কামাই থাকোঁ নিজৰ কাৰণেনো ক'ত কি খৰচ কৰোঁ তো নিজেও কি কৰিছোঁ সেইদিনাখনে মই এটা মোটামুটি 60 টকা সৰু টেমা এটা পঞ্চ সেই এটা কিনি লৈ আহিছোঁ কিনি লৈ সেই ক'ৰবাত যাব লগা হ'লে আৰু ধুনীয়াকৈ লওঁ আৰু অকণমান সেইকাৰণে অকণমান বগা লগা হৈছে চাগে অলপ বগা হৈছোঁ নাই দীপদাই আগতকৈ অলপমান বগা হৈছে আৰু সময় ব্যস্ততাৰ মাজত নিজক অলপ টাইম দিব লাগে সেই বস্তুটো মই দীপদাৰ পৰা বহুতখিনি বস্তু শিকিছোঁ এইকেইদিন অলপ খুব ডিপ্ৰেছিং হৈ আছিলোঁ মানুহকেইজন আমি গোটেইকেইজনে মানে বেলেগ কি পাৰ্চনেলটো কথা নহয় মানে ঘূৰিব নাহিলে মানুহটো ডিপ্ৰেশ্যনত যায় ঘূৰিব লাগে ক'ৰবাত কিবা লাগে আৰু আজি অলপ ঘূৰিব আহিলে মাইণ্ড অলপ বহুত ফ্ৰেছনেছ এটা আহিছে ন ধুনীয়া ফ্ৰেছনেছ এটা আমি এটা গান মাৰোঁ দে এইটো গান কোনটো গান আছিলোঁ এইটো তোৰ হিন্দী গানটো কে চাওঁ ইয়াৰো দস্তিটো হবে নেকি এটা গালেই হ'ল